ডাইনী অন্ধবিশ্বাসৰ এটা লোমহৰ্ষক হত্যাকাণ্ড। কামৰূপ জিলাৰ পলাকবাৰী থানাৰ অন্তৰ্গত ৰাজাপাৰাত 2009 চনৰ 5 ছেপ্টেম্বৰত সংঘটিত হৈছিল এটা লোমহৰ্ষক হত্যাকাণ্ড। মিটিং কৰিম বুলি সেইবাৰ মানুহকেইটাটো কোবাই ধুবাই গোটাই চব জুতে জুতে জ্বলাই দিল। আৰু সেই হত্যাকাণ্ডৰ গুৰুত্বপূৰ্ণ ৰায়দান কামৰূপ জিলা সত্ৰ ন্যায়াধীশৰ আদালতৰ। কি হৈছিল 2009 চনৰ 5 ছেপ্টেম্বৰত? সেই অভিশপ্ত দিনটোত বিষ্ণু ৰাভা আৰু পুৰসী ৰাভা নামৰ দুগৰাকী লোকক কেৰাচিন ঢালি জীৱন্তে অগ্নি সংযোগ কৰি হত্যা কৰা হৈছিল ডাইনী সন্দেহত। ভাৰতীয় দণ্ডবিধি আইনৰ 302 আৰু 201 ধাৰাত পলাকবাৰী থানাত 199.09 নম্বৰত ৰুজু হৈছিল ডাইনী সন্দেহত হত্যা কৰা এটা গোচৰ। আৰু সেই গোচৰৰে এক ঐতিহাসিক ৰায়দান সত্ৰ ন্যায়াধীশৰ আদালতত। কামৰূপ জিলাৰ সত্ৰ ন্যায়াধীশৰ আদালতে ঘটনাৰ লগত জড়িত 10 গৰাকী লোকক 20 বছৰৰ সশ্ৰম কাৰাদণ্ডৰ লগতে 20,000 টকাৰ জৰিমনা বিহে। 10 জন আসামীক দোষী সাব্যস্ত কৰা হয় আৰু তেওঁলোকক 302 ধাৰাত লাইফ ইম্প্ৰিজনমেণ্ট লগতে 20,000 ফাইন দিয়া হয় আৰু 201, 304 ধাৰা মতে তেওঁলোকক 3 বছৰ কাৰাদণ্ড দিয়া হয়। আদালতে দোষী সাব্যস্ত কৰি শাস্তি বিহা এই লোকসকল হ'ল ক্ৰমে সোণদেৱ ৰাভা, প্ৰসেন ৰাভা, নিকু ৰাভা, ফটিক কছাৰী, নিৰঞ্জন ৰাভা, বিপুল ৰাভা, বিকি ৰাভা, উৰ্মিলা ৰাভা, মলয়া ৰাভা আৰু জয়মতী ৰাভা। মানুহবিলাক কি কি ধৰণৰ আছিল নাজানো। 15 বছৰ পূৰ্বে সংঘটিত হোৱা এই শিহৰণকাৰী ঘটনাৰ কথা মনত পৰিলেই শিহৰিত হয় পৰিয়ালটি, এতিয়াও উচুপে পৰিয়ালটোৱে। আহি ৰাতি উঠাই লৈ গৈছিল, উঠাই লৈ যায় আমাৰ আগত মাৰিছিল। মই আৰু ক'ব নোৱাৰিম, বহুত দুখ লাগি যায়। কোবাইছিল আগত কোবাই, আৰু সিহঁতৰ মানুহে কৈছিল আমি যে ইমান ভালকৈ ক'ব নোৱাৰিছিলোঁ। তাৰপিছত আৰু নাৰ্ভাছ হোৱাৰ দৰে শুই আছিলোঁ। তাৰপিছত সিহঁতে কৈছে আহি যিহঁতে যিহঁতে মাৰা বুলি কৈছে, যিহঁতে যিহঁতে পুৰি দিয়া বুলি কৈছে। 15 বছৰ পিছত দিয়া এই ৰায়দানক লৈ সুখী দম্পতীহালৰ পুত্ৰ বোৱাৰী, উত্তৰ গুৱাহাটীৰ পৰা ৰন্তবৈশ্য আৰু দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ডাইনী অন্ধবিশ্বাসৰ এটা লোমহৰ্ষক হত্যাকাণ্ড। কামৰূপ জিলাৰ পলাকবাৰী থানাৰ অন্তৰ্গত ৰাজাপাৰাত 2009 চনৰ 5 ছেপ্টেম্বৰত সংঘটিত হৈছিল এটা লোমহৰ্ষক হত্যাকাণ্ড। মিটিং কৰিম বুলি সেইবাৰ মানুহকেইটাটো কোবাই ধুবাই গোটাই চব জুতে জুতে জ্বলাই দিল। আৰু সেই হত্যাকাণ্ডৰ গুৰুত্বপূৰ্ণ ৰায়দান কামৰূপ জিলা সত্ৰ ন্যায়াধীশৰ আদালতৰ। কি হৈছিল 2009 চনৰ 5 ছেপ্টেম্বৰত? সেই অভিশপ্ত দিনটোত বিষ্ণু ৰাভা আৰু পুৰসী ৰাভা নামৰ দুগৰাকী লোকক কেৰাচিন ঢালি জীৱন্তে অগ্নি সংযোগ কৰি হত্যা কৰা হৈছিল ডাইনী সন্দেহত। ভাৰতীয় দণ্ডবিধি আইনৰ 302 আৰু 201 ধাৰাত পলাকবাৰী থানাত 199.09 নম্বৰত ৰুজু হৈছিল ডাইনী সন্দেহত হত্যা কৰা এটা গোচৰ। আৰু সেই গোচৰৰে এক ঐতিহাসিক ৰায়দান সত্ৰ ন্যায়াধীশৰ আদালতত। কামৰূপ জিলাৰ সত্ৰ ন্যায়াধীশৰ আদালতে ঘটনাৰ লগত জড়িত 10 গৰাকী লোকক 20 বছৰৰ সশ্ৰম কাৰাদণ্ডৰ লগতে 20,000 টকাৰ জৰিমনা বিহে। 10 জন আসামীক দোষী সাব্যস্ত কৰা হয় আৰু তেওঁলোকক 302 ধাৰাত লাইফ ইম্প্ৰিজনমেণ্ট লগতে 20,000 ফাইন দিয়া হয় আৰু 201, 304 ধাৰা মতে তেওঁলোকক 3 বছৰ কাৰাদণ্ড দিয়া হয়। আদালতে দোষী সাব্যস্ত কৰি শাস্তি বিহা এই লোকসকল হ'ল ক্ৰমে সোণদেৱ ৰাভা, প্ৰসেন ৰাভা, নিকু ৰাভা, ফটিক কছাৰী, নিৰঞ্জন ৰাভা, বিপুল ৰাভা, বিকি ৰাভা, উৰ্মিলা ৰাভা, মলয়া ৰাভা আৰু জয়মতী ৰাভা। মানুহবিলাক কি কি ধৰণৰ আছিল নাজানো। 15 বছৰ পূৰ্বে সংঘটিত হোৱা এই শিহৰণকাৰী ঘটনাৰ কথা মনত পৰিলেই শিহৰিত হয় পৰিয়ালটি, এতিয়াও উচুপে পৰিয়ালটোৱে। আহি ৰাতি উঠাই লৈ গৈছিল, উঠাই লৈ যায় আমাৰ আগত মাৰিছিল। মই আৰু ক'ব নোৱাৰিম, বহুত দুখ লাগি যায়। কোবাইছিল আগত কোবাই, আৰু সিহঁতৰ মানুহে কৈছিল আমি যে ইমান ভালকৈ ক'ব নোৱাৰিছিলোঁ। তাৰপিছত আৰু নাৰ্ভাছ হোৱাৰ দৰে শুই আছিলোঁ। তাৰপিছত সিহঁতে কৈছে আহি যিহঁতে যিহঁতে মাৰা বুলি কৈছে, যিহঁতে যিহঁতে পুৰি দিয়া বুলি কৈছে। 15 বছৰ পিছত দিয়া এই ৰায়দানক লৈ সুখী দম্পতীহালৰ পুত্ৰ বোৱাৰী,
উত্তর গুয়াহাটির পর রন্তবৈশ্য আর দক্ষিণ কামরূপর পর ধ্রুবজ্যোতি কলিতার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।